মই অসম এৰি মই সুদূৰ চৌদি আৰবত কটাইছোঁ। মোৰ অসমৰ যথেষ্ট মনত পৰিছিল আৰু আজি মই তাতে যথেষ্ট পৰিমাণে আজি মই আকৌ পুনৰাই মোৰ মানুহখিনি ইয়াত লগ পাম। খুব সুন্দৰভাৱে 43 দিন মই বাহিৰত কটালোঁ। যথেষ্ট কষ্ট হৈছিল কিন্তু তাতেও কিছুমান দায়িত্ব চৰকাৰ বিশেষকৈ কেন্দ্ৰীয় হজ কমিটিয়ে কৰিবলগীয়া, কনচুলটেণ্ট জেনেৰেল কৰিবলগীয়া, এইসকলৰ দায়িত্বসমূহ তেনেদৰে পালন নকৰা প্ৰতিফলনত অসম চৰকাৰে আমাক যথেষ্ট সহায় কৰিলে। আনকি শেষ মুহূৰ্তলৈকে আমাৰ যিখিনি দায়িত্ব তেখেতলৈ আছিল তাতকৈ বেছি দায়িত্ব তেওঁলোকে পালন কৰি গুৱাহাটীৰ পৰা যোৱাৰ সময় পিছত আমাৰ দিল্লী আৰু বোম্বাই যিহেতু জানে আমি চাৰ্টাৰ ফ্লাইটত টকা জমা দিয়াৰ পিছত আমাৰ পেছেঞ্জাৰ ফ্লাইটত আমি যাবলগীয়া পৰিৱেশ সৃষ্টি হৈছিল। তাৰ কাৰণে অসম চৰকাৰে দুজনকে বিষয়া আমাৰ বোম্বে আৰু দিল্লীত অসম হাউচৰ কৰ্মচাৰীসকলক দি আমাক সুন্দৰকৈ পেছেঞ্জাৰ ফ্লাইটতো আমি গম নাপালোঁ আমি কেনেকৈ গৈ জিদ্দা পালোঁ। আৰু পোৱাৰ পিছত আমাৰ হয় কষ্ট হ'বই, হজ কৰিবলৈ যাওঁতে কষ্ট হ'বই। আমি এই যিকেইটা দিন কটালোঁ মক্কা আৰু মদিনাত তাতে চৰকাৰীভাৱে তাতে কেন্দ্ৰীয় হজ কমিটিয়ে কৰিব পৰা যিখিনি কিছু দায়িত্ব সেই দায়িত্বত ক'ৰবাত হয়তো গাফিলতি বা কৰিব বিচৰা নাই, যাৰ প্ৰতিফলনত মদিনাটো আমাৰ যিবিলাক বিল্ডিঙত থাকিবলগীয়া হৈছিল যথেষ্ট দূৰত থাকিবলগীয়া হৈছিল। কোনে প্ৰতি ৱাক্ত নামাজৰ আগে আগে আমি তালৈ যাব লাগে 1.5 কিলোমিটাৰ 2 কিলোমিটাৰ খোজকাঢ়ি, কিন্তু আগত সেইটো নাছিল। আমাৰ এই বিল্ডিং ছিলেকশ্যনৰ অসমৰ প্ৰতিনিধি নথকাৰ কাৰণে তেওঁলোকে অসমৰ বিল্ডিংবিলাক য'তে ত'তে তেওঁলোকে ঠিক কৰিছে। সেইকাৰণে আজি মই চৰকাৰক পুনৰ দাবী জনাম যে কেন্দ্ৰীয় চৰকাৰক হেঁচা প্ৰয়োগ কৰক, বিল্ডিং ছিলেকশ্যন টীমত যাতে অসমৰ প্ৰতিনিধি থাকে। কেন্দ্ৰীয় হজ কমিটিত আমাৰ অসমৰ এজনো প্ৰতিনিধি নাই। আজি অসম চৰকাৰক আহ্বান জনাম যে আপোনালোকে চৰকাৰক হেঁচা দিয়ক, কেন্দ্ৰীয় চৰকাৰক, যাতে কেন্দ্ৰীয় হজ কমিটিটো আমাৰ ইয়াৰ পৰা